ছাত্রছাত্রীসকল, এই আলোচনা কৰিম এতিয়া শংকৰদেৱ বিদ্যানিকেতনৰ সপ্তম শ্ৰেণী গণিত অধ্যায় ফাইভৰ কুৱেশ্যন নম্বৰ এইট। তলৰ চিত্ৰবোৰত এল আৰু এম ছেদক, বাকী দুডাল ৰেখা সমান্তৰাল। এক্স ৱাই জেড আৰু ইউ কোণবোৰৰ মাপ উলিওৱা। ইয়াতে এডালক এল ৰেখা বুলি কৈছে, বাকী এল এম ছেদক বুলি ক'লে। ইয়াতে চিত্ৰবোৰত এল এম ছেদক বুলি কৈছে, এলটো দিছে কিন্তু ইয়াত এম ছেদকডাল দেখুওৱা নাই। ইয়াত এল ছেদক, ইয়াত এম ছেদক আছে। এতিয়া আমাক উলিয়াব দিছে এক্স ৱাই জেড এইকেইটাৰ মান, আৰু ক'ৰবাত ক'ৰবাত ইউ দিয়া আছে, গতিকে ইউৰো মান উলিয়াব লাগিব। প্ৰথমে আমি এইটো সমাধান কৰিম, আহচোন তাক কেনেকৈ কৰিব পৰা চাওঁ। ইয়াতে চাবা, এই দুডাল সমান্তৰাল ৰেখা আৰু এডাল তাৰ ছেদক। তেতিয়া সমান্তৰাল ৰেখা যেতিয়া ছেদকে ছেদ কৰিব, তেতিয়া ছেদকৰ একেফালৰ অনুৰূপ কোণবোৰ সমান, একেফালৰ অনুৰূপ কোণবোৰ সমান। গতিকে ইয়াতে কি কৰিব লাগিব, আমি এতিয়া এক্স ৱাই জেড উলিয়াব লাগে। এটা কথা মন কৰিবা, এডাল ছেদকে ছেদ কৰোঁতে এক্সৰ সমান আশী ডিগ্ৰীটো হৈছে, কাৰণ এক্স আৰু আশী ডিগ্ৰীটো বিপৰীত কোণ। সেইকাৰণে লিখিম ইয়াত এক্স ডিগ্ৰী সমান 80 ডিগ্ৰী, বিপৰীত কোণ। তাৰপিছতে আকৌ চাবা, এতিয়া ৱাইটো উলিয়াব লাগে। ৱাইটো আমি দুই ধৰণে উলিয়াব পাৰোঁ, এক্স আৰু ৱাই যোগ কৰিলে 180 ডিগ্ৰী হয়, ৰৈখিক যুৰীয়া কোণ। এক্স আৰু ৱাইটো ৰৈখিক যুৰীয়া কোণ হৈ আছে। এইডাল ৰেখাতে এটা বিন্দুতে দুটা কোণ সৃষ্টি হৈছে, দুটা মিলি 180 ডিগ্ৰী হয়, গতিকে ৰৈখিক যুৰীয়া কোণ। বা আমি যদি চাওঁ 80 ডিগ্ৰী আৰু ৱাই, এই দুটাও ৰৈখিক যুৰীয়া কোণ হয়, কাৰণ এডাল ৰেখাতে এটা বিন্দুত দুইটা সৃষ্টি হৈছে। গতিকে কি কৰিম, এই দুটাৰ যোগফল 180 দেখুৱাই ল'ম। ৱাই ডিগ্ৰী যোগ 80 ডিগ্ৰী ইজিকেল 180 ডিগ্ৰী, 180 ডিগ্ৰী। কাৰণটো সৰলৰৈখিক যুৰীয়া কোণ বুলি ক'লে দুইটাৰ জোখলৈ 180 ডিগ্ৰী হ'ব লাগে, এই দুটাৰ জোখলৈ 180 ডিগ্ৰী হয়, সেইকাৰণে এনেকৈ দেখুৱালোঁ। এতিয়া আমি ৱাইটো উলিয়াম, ৱাই সমান 180ৰ পৰা 80 ডিগ্ৰীটো বিয়োগ কৰি দিম, যোগ আছিলে বিয়োগ কৰি দিলোঁ, গতিকে ৱাই পাম আমি 180 পৰা 80 বিয়োগ কৰিলে হ'ব 100 ডিগ্ৰী, 100 ডিগ্ৰী হ'ল। এতেকে ৱাই 100 ডিগ্ৰী পালোঁ, এক্সো পালোঁ ৱাইও পালোঁ। তাৰপিছতে চাবা, ৱাইৰ লগত জেডটো সমান, দুইটা একান্তৰ কোণ, ৱাই আৰু জেড একান্তৰ কোণ, এনেধৰণৰ একান্তৰ কোণ বুলি কৈছোঁ। তেতিয়াহ'লে একান্তৰ কোণ ৱাই ডিগ্ৰী সমান জেড ডিগ্ৰী একান্তৰ কোণ। এতেকে জেড ডিগ্ৰী 100 ডিগ্ৰী, ছেদকৰ একেফালে থকা অন্তকোণ দুটাৰ যোগফল সদায় 180 ডিগ্ৰী হয়, এই দুটা অন্তঃকোণ। গতিকে কি কৰিম এতিয়া, ইউ ডিগ্ৰী যোগ 130 ডিগ্ৰী সমান 180 ডিগ্ৰী, ছেদকৰ একেফালৰ কোণ হয় দুটা, গতিকে সিহঁতৰ যোগফল 180 ডিগ্ৰী বুলি মই কৈছোঁৱেই। এতিয়া আমি ইউটো উলিয়াব লাগে, ইউ সমান 180ৰ পৰা 130টো বিয়োগ কৰি দিম, তেতিয়া পাম 180ৰ পৰা 30 ডিগ্ৰী, 130 ডিগ্ৰী বিয়োগ কৰিলে পাম 50 ডিগ্ৰী, এতেকে ইউ 50 ডিগ্ৰী। সকলোৱে নিশ্চয় বুজি পাইছে, ধন্যবাদ সকলোলৈ।